এগৰাকী অসমীয়া নাৰী হিচাপত আপুনি কেনেকুৱা ভাবে যে আজিৰ এই অসমীয়া সংস্কৃতি কোনফালে গৈ আছে আৰু আগন্তুক দিনত যে আমাৰ ল'ৰা ছোৱালীবোৰ মানে কি কি শিকিব ইয়াৰ পৰা? মাই আগন্তুক লাগি ল'ৰা ছোৱালী শিকাটো বহুত টান হৈ গৈছে। কিয়া এটা মোবাইল মানে মায়াকে দি থৈ এই মায়াকে কাম কৰি থাকো, ভাত ৰান্ধি থাকো, স্কুলত যাব সময় আঙুলি এটা ধৰি একটা টেষ্ট কৰি ল'লা, লিপষ্টিক লগাই ল'লা, গেল স্কুলত, বাপেকে গেল কাম কৰবা, মায়াকে গেল স্কুলত, চলি লৈ তাতে বহি আছে, কেতিয়া মাষ্টৰে ছুটি দে, আকৌ চলিটো লৈ ঘৰত যায়, আকৌ লিপষ্টিক লগে মোবাইল চলিটোকো দেখুৱাই আছে, নিজেও দেখি আছে। তাৰ পঢ়াও কি সময়ে নাই পঢ়াবা, আগে দিনে চলি এই তোমাৰ পঞ্চা ভাত দিছি খা, যাগে যা পৰগে যা পৰগে যা পঢ় পঢ়। হয়, আগৰ দিনত যিহেতু আমি ককা আইতা আছিলে, ককা আইতাৰ পৰা সাধু শুনিছিলোঁ বা তেনেকুৱা মানে আগৰ যিটো পৰিৱেশ আছিলে, এতিয়া মানে সমগ্ৰ পৰিৱেশটো সলনি হ'ব ধৰিছে আৰু আজিৰ যুগত যিহেতু মোবাইলে স্থান পাইছে, মানে কিতাপৰ ঠাইত বা সাধুৰ ঠাইত মোবাইলে স্থান পাইছে, বা টিভি আমি আগতে কাৰ্টুন হ'লেও বা কিবা আমি জনা বস্তু হ'লেও চাইছিলোঁ, কাৰ্টুন চালেও আমি কিবা এটা শিকিব পাৰিছিলোঁ বা ককা আইতাৰ পৰা আমি সাধু শুনিছিলোঁ, আজিকালি মানে সেইটো বস্তু বিলুপ্তিৰ পথত আছে, সেই বিলুপ্তিৰ পথত আছে। আপুনি কি ক'ব বিচাৰিছে তাতে যে আজিৰ দিনত ল'ৰা ছোৱালীবিলাকে মোবাইলৰ প্ৰতি ইমান ধাৱমান হৈ গৈছে, মোবাইলৰ প্ৰতি যে ইমান তেওঁলোকে আকৃষ্ট হৈছে, তেওঁলোকে এতিয়া তেওঁলোকে মোবাইলত থাকিব লাগে, আজিকালি খেলা ধূলা কমিছে, সকলোৱে এতিয়া মোবাইলতে খেলে, নিজে নিজৰ বলেদি নহয় কাৰোবাৰ বলটো, মোবাইলটোকে ভাঙি দিব, নিজকে অনিষ্ট কৰিব, মোবাইলটোকে ভাঙি দে, আকৌ এটা মায়াকে কিনি লোৱা, স্ক্ৰীণ বেয়া হ'ল, এনে মোবাইলটো এই ই উ মানে নানানটা এখন হাল বাবাও নোৱাৰে, কোদাল পাৰবাও নোৱাৰে, এই মোবাইলটো হৈছি দে হৈছি কৰি দেখিলে এই বেয়া কৰিলে যদি মোবাইল ভাঙা গেল, আৰু বেয়া কৰিলে যদি এতিয়া ক্ৰিকেট খেলাই এই ভাৰত হাৰি গেল যদি কোনোবাই সেয়া টিভিকে ভাঙি দিয়ে, টিভিকে ভাঙিলে, লোকে খেলিছে, লোকে কষ্ট কৰিছে, কিন্তু সেইটো চাইছে আমি টিভিকে ভাঙি পঢ়াটো কেনেকৈ পঢ়িব নাই মাই, মই এইটো ক'বা নোৱাৰোঁ, ক'বা নোৱাৰোঁ, ক'বা নোৱাৰোঁ, এইটো মই ক'বা নোৱাৰোঁ, মোবাইলৰ কাৰণে ইমানটো এটা গাখীৰ খোৱা চলিকো গাখীৰ নিদিয়ে মোবাইলটো দেই, চলিটোৱে মাতবাও নাজানে, চকুকেইটা দি চাই থাকে, বান্দৰৰ বাচ্চা যি চাই থাকে সেনেকৈ চাই থাকে এই মোবাইলটো, বান্দৰে নাচায়, বান্দৰেও ভাল আজিকালি চলি থাকে, বান্দৰো ভাল, মই কৈ দিছো নিউজত কৈ দিছো বান্দৰ ভাল, লেকিন চলি ভাল নহয়, এটা চলি ভাল নহয়, কাৰো চলি ভাল নহয়, বাপুক গেল অফিচত, মায়াক ঘৰত, আকৌ বাৰ কোনোবাটো মায়াকত লাগে, ই আমাৰ মোৰ